পিছতে আমি দেখুৱাম এজোপা গছ, যিজোপা গছ অতি প্ৰাচীন বুলি ক'ব লাগিব। 200 বছৰ গমধৰ কোঁৱৰে জন্ম যদি ইতিমধ্যে 200 বছৰ হৈ গৈছে, এতিয়া আমি আপোনালোকক এজোপা পুৰণি গছ দেখুৱাম। যিজোপা গছ আমাৰ এই চাৰিঠাপৰ সীমাৰ মূৰতে আছে, সেই গছজোপা হৈছে উৰিয়াম গছ। উৰিয়াম গছ সকলোৱে জানে, এইটো ফাৰ্ষ্ট ক্লাছ কাঠ। আমি আপোনালোকক দেখুৱাম গছজোপা এতিয়াও প্ৰায় 200 বছৰ হৈ গৈছে গছজোপাৰ। ইয়াৰ বয়সটোৰ পৰিসীমা আমি আপোনালোকক দেখুৱাইছোঁ, ইয়াৰ গছজোপা প্ৰায় লঠনা হ'ব এতিয়া। এইজোপা হৈছে উৰিয়াম গছ, প্ৰায় গমধৰ দিনৰ এজোপা গছ। ইয়াত বহুত লোকে পূজা পাতলো কৰে কেতিয়াবা, সেইকাৰণে এইখিনি মানুহে যথেষ্ট ভয় কৰে পাৰ হৈ যাবৰ কাৰণে। এইখিনি মানুহৰ ঘৰ তেনেই তাকৰ, খেতি পথাৰ আছে। খুব ধুনীয়া এটা দৃশ্য এইফালে আমাৰ মনলৈ দেখুৱাবলৈ আমি জনাইছোঁ। খুব ধুনীয়া এটা দৃশ্য হৈছে। সকলোবোৰ ধানে এগেৰ মেলিব, তাৰপিছত ধান ওলাব। আমাৰ গাঁওখনৰ ৰাস্তা পদূলি যথেষ্ট অলপ বেয়া হৈছে মাজে মাজে। এইখন আমাৰ গাঁওখনৰ প্ৰাথমিক বিদ্যালয়, এইখন আপোনালোকক চিনাকি কৰি দিছোঁ। এইখন হৈছে আমাৰ প্ৰাথমিক বিদ্যালয়, আমি ইয়াতে পঢ়িছিলোঁ। আৰু এয়া হৈছে আমাৰ ৱাটাৰ ছাপ্লাই।